নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। অসম চৰকাৰৰ ডিচি অফিচৰ পুনৰ নতুন পদ খালী হৈছে। তো ইয়াৰ কাৰণে ল'ৰা ছোৱালীসকলে আবেদন কৰিব পাৰিব, কোনো ধৰণৰ মাচুল দিব নালাগে। তো কোৱালিফিকেশ্যনখিনি কিমান লাগিব, ক'ৰ পৰা আহিছে, ডিচি অফিচৰ পদখিনি সকলোখিনি ইনফৰ্মেশ্যন জনাই দিয়া হ'ব। গতিকে ভিডিঅ'টো শেষলৈ চাব আৰু আপোনালোকৰ যোনখিনি ফ্ৰেণ্ড আছে তেওঁলোককো শ্বেয়াৰ কৰি দিব। ফুল ইনফৰ্মেশ্যনখিনি চাবৰ কাৰণে ভিজিট কৰিব লাগিব আমাৰ অফিচিয়েল ৱেবছাইট assamjobsnews.com। তো যিকোনো ব্ৰাউজাৰত আপোনালোকে টাইপ কৰিব পাৰে। লগতে নতুন নতুন যিখিনি জব আপডেট আহে সেইখিনি চাবৰ কাৰণে হোম পেজত ভিজিট কৰিব। দৈনিক সকলোখিনি আপডেট আপোনালোকে পাই থাকিব। তো বৰ্তমান এইটো আহিছে ডি চি অফিচ ৱেষ্ট কাৰ্বি আংলঙৰ ফালৰ পৰা আহিছে। তো ইয়াতে আপোনালোকৰ ইনফৰ্মেশ্যন এচিষ্টেণ্টৰ পদ খালী হৈ আছে। তো ইয়াতে আপোনালোকৰ চাৰিটা পদ খালী হৈ আছে আৰু এই পদবিলাকৰ কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যন লাগিব। ইয়াতে দিছে গ্ৰেজুৱেট দিছে। তো এনি ডিগ্ৰী যদি আপোনালোকৰ আছে তেতিয়াহ'লে ইয়াতে প্ৰিফাৰেঞ্চ দিয়া হ'ব। আৰু যদি আপোনালোকৰ হায়াৰ ছেকেণ্ডেৰী আছে উইথ 2-5 বছৰ এক্সপিৰিয়েঞ্চ লাগিব। তো যদি আপোনালোকৰ এক্সপিৰিয়েঞ্চখিনি আছে কাম কৰা তেতিয়া ইয়াতে আবেদন কৰিব পাৰে। ইয়াতে দিছে কম্পিউটাৰ এপ্লিকেশ্যন, MS ৱৰ্ড, এক্সেল, পাৱাৰ পইণ্ট, এইবিলাকৰ আপোনালোকৰ এখন কম্পিউটাৰ চাৰ্টিফিকেট লাগিব। লগতে আপোনালোকে ক'ব জানিব লাগিব ইংলিছ, আছামিছ আৰু হিন্দী। তো যদি এক্সপিৰিয়েঞ্চ আছে আপোনালোকে তেতিয়াহ'লে প্ৰিফাৰেঞ্চ দিয়া হ'ব। বয়স 21-43 বছৰলৈকে পাৰিব। দৰমহা দিয়া আছে 9,000 টকা প্ৰতি মাহে। ছিলেকশ্যন প্ৰচেছটো হ'ব ৰিটুন টেষ্ট হ'ব আপোনালোকৰ, লগতে কম্পিউটাৰ প্ৰফিচিয়েঞ্চি টেষ্ট হ'ব। হাউ টু এপ্লাই কৰিবৰ কাৰণে আপোনালোকে এখন ষ্টেণ্ডাৰ্ড ফৰ্ম ল'ব লাগিব আৰু তাতে সকলোবিলাক ডকুমেণ্ট লগত ছেল্ফ এটাষ্টেড কৰি পঠাব লাগিব। 24 জানুৱাৰী আগত পোৱাকৈ পঠাব লাগিব। দ্য ডিপুটি কমিশনাৰ ৱেষ্ট কাৰ্বি আলং হামৰেং ছাৰ আলি হামৰেং আছাম পিন 7824-86। তো এডভাৰ্টাইজমেণ্ট ডিটেইলছো চাবৰ কাৰণে ইয়াতে দি দিয়া আছে, আপোনালোকে চাব পাৰে ডাউনলোড কৰি। লগতে যোনখিনি ফ্ৰেণ্ড আছে তেওঁলোকলৈ ভিডিঅ'টো শ্বেয়াৰ কৰিব, লগতে পষ্টটো শ্বেয়াৰ কৰি দিব। ইয়াতে ফেচবুক, হোৱাটছআপৰ অপশ্যন আছে। তো হোৱাটছআপতে ক্লিক কৰি ফ্ৰেণ্ড আৰু গ্ৰুপত শ্বেয়াৰ কৰি দিব পাৰিব। এতিয়ালৈ ইমানেই, ধন্যবাদ।